हाँ सहने का सुन लो पानी ओ डॉक्टर मोमेन यू अंडरस्टैंड आई एम ऑन लेग यू मस्ट शूट हाँ सहने का सुन लो पानी विधान सभा नहीं सें युद्ध क्षेत्र आई एम ऑन लेग व्हाई यू शॉटिंग लाइक दिस प्लीज कॉन्फ्रेंट डॉक्टर मोमेन जुजुधान हाहक विरोधीर दुई विधायक एया मंगलबारर विधानसभा प्लीज सिट डाउन प्रश्नोत्तर काल चलि थाकिबे हठात उत्ताल सदनर मजिया रूपान्तर आरु उन्नयन विभागर मन्त्रीक उद्देश्यि प्रश्न कंग्रेस विधायक अब्दुल खालेकर 2018-19 বৰ্ষৰ বিধায়ক এলেকা উন্নয়ন পুঁজিৰ কিটানত কিমান ধন মুকলাই দিছে চৰকাৰে মন্ত্ৰীৰ উত্তৰ কিন্তু এমপিত নিয়ম আছে 100% ইউটিলাইজেশ্যন 50 কোটি দিলেহে নেক্সট 50 কোটি পায় 73 গৰাকী বিধায়কে MLA ফাণ্ড লৈ গৈছে আৰু কিছু বিধায়কৰ ডিমাণ্ড আমাৰ ইতিমধ্যে আহি পাইছে প্ৰায় 20-25 জনৰ মন্ত্ৰীৰ উত্তৰৰ পিছতেই পৰিপূৰক প্ৰশ্ন বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ প্ৰথমটো প্ৰশ্নৰ পিছত দ্বিতীয়টো প্ৰশ্ন নীতিগতভাৱে বিধায়ক ৰূপজ্যোতি আৰু প্ৰশ্ন নকৰিবলৈ অধ্যক্ষৰ নিৰ্দেশ পিছে নামানে ৰূপজ্যোতি বাৰে বাৰে নিৰ্দেশ অধ্যক্ষৰ কিন্তু নামানে ৰূপজ্যোতিয়ে ইমানলৈ ঠিকেই আছে কিন্তু হঠাৎ অহেতুক হস্তক্ষেপ বিধায়ক নোমল মমিনৰ অধ্যক্ষৰ হৈ বিধায়ক ৰূপজ্যোতিক নিৰ্দেশ দিয়াৰ চেষ্টা বিজেপি বিধায়ক মমিনৰ ইয়াতে খং উঠিল বিধায়ক ৰূপজ্যোতিৰ যি কয় অধ্যক্ষই কব মমিনক উদ্দেশ্যি ৰূপজ্যোতিয়ে কলে কোনে অধিকাৰ দিলে আপোনাক তাৰ পিছতেই বিধানসভা নহয় যেন যুদ্ধ ক্ষেত্ৰ কমক চাৰি বাঢ়ি গৈ থাকিল ৰূপজ্যোতিৰ খং নোমল মমিনৰো একেই স্থিতি কাৰো কথা কোনেও নুশুনা পৰিৱেশ নিয়ন্ত্ৰণৰ চেষ্টা অধ্যক্ষ বিজেপি বিধায়ক নোমল মমিনকো ধমকি অধ্যক্ষ আপুনি বহিবনে বহক নিৰ্দেশ ৰূপজ্যোতি কিন্তু নাই কোনেও নুশুনে অধ্যক্ষৰ কথা পৰিস্থিতি নিয়ন্ত্ৰণৰ বাহিৰে প্লিজ কন্ট্ৰোল হিম চূড়ান্ত নিৰ্দেশ দিবলৈ বাধ্য হল অধ্যক্ষ প্লিজ কন্ট্ৰোল হিম প্লিজ কন্ট্ৰোল হিম এইবাৰ যেনিবা ৰূপজ্যোতিয়ে কলে মই বহিম আপুনি বহিবা নবহে মই বহিম যি নহওক অৱশেষত যেনিবা শান্ত হল বিধানসভাৰ পৰিৱেশ দিছ ইজ টু মাছ দিছ ৱে আই কেন নট ৰান দ্য হাউচ কেমেৰা পাৰ্চন সঞ্জয়ৰ সৈতে মানৱজ্যোতি বৰুৱা নিউজ 18 অসম নৰ্থ ইষ্ট